নমস্কাৰ বন্ধুসকল তো আজি মোৰ লগৰগিটাই কিবা এটা বস্তু আহিছে বুলি কৈছে কুৰিয়াৰত কি বস্তু আহিছে নকয় খুব এক্সাইটেড কি বস্তুনো আহিছে সো ইউটিউবত দুই এটা ভিডিঅ' দি থাকোঁ তো তাৰ বিনিময়তো কিবা হয়তো আহিব পাৰে বা নতুবা বেলেগ কুৰিয়াৰ ছাৰ্ভিচৰ কিবা বস্তু আহিব পাৰে কি আহিছেনো গৈ পেলাই চাবৰ কাৰণে মই গৈ আছোঁ সো ফ্ৰকাটিং আহিছোঁ বস্তুটো চাবৰ কাৰণে গাড়ী লৈ আহিছোঁ সো ভিডিঅ'টো চাই থাকিব সো কি বস্তু আহিছে আপোনালোকেও এবাৰ চাওক তো ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ চাই থাকক surprise মানে আমাৰ বন্ধু পলাশ নাথৰ কাৰণে আমি অনলাইন কৰি দিছোঁ তেখেতে আমাৰ ইউটিউবৰ ভিডিঅ' চিডিঅ' বনাই কৰে গতিকে তেখেতৰ কাৰণে আমি ছাৰপ্ৰাইজ বস্তু আনিছোঁ এই আহি আছে সি আমি এতিয়া সি অহালৈকে আমি ৱেইট কৰোঁ আহি আছে এতিয়া অলপ আগত ফোন কৰিছে ই কমৰ পৰা আহিছে এতিয়া নকৰোঁ সি আহক অহাৰ পিছত আমি তাক ছাৰপ্ৰাইজ দিম সব বস্তুটোৰ কাৰণে আহিছোঁ তো চাই থাকক ভিডিঅ'টো মই আহি পাইছোঁ কিনো বস্তু আহিছে চাওঁ আপোনালোকেও চাব সো ভিডিঅ'টো চাই থাকক এয়া আহি পাইছোঁ ইতিমধ্যে তো চাই থাকক ভিডিঅ'টো কি বস্তু আহিছে অলপ এক্সাইটেড হয় চাওঁগৈ চ' আহি পাই গ'লোহি তো বলক কি বস্তু আহিছে চাওঁ কি আহিছে চাওঁ কি আহিছে বস্তু মই চাওঁ কি বস্তু হয় এইটো বস্তু আপোনাৰ কাৰণে লিখা আছে কি বস্তু কি বস্তু খুলিলেহে গম পাবা খোলা কেতিয়া আহিছিল আমিও চাওঁ লগতে আচ্ছা খোলক খোলক কি বস্তু আহিছে চাওঁ ভালকৈ খোলক কি বস্তু আহিছে এবাৰ চাব লাগিব প্ৰাঞ্জিত গগৈ আছে প্ৰাঞ্জিত গগৈ আমাৰ ইয়াৰ স্পেচিয়েল আমি প্ৰাঞ্জিত গগৈ কাৰণে এইটো ৰাখিছোঁ ইয়াৰ স্পেচিয়েল কোটা এটা মানে প্ৰাঞ্জিত গগৈ কাৰণে কি হয় বাহ কি বস্তু এইটো স্পেচিয়েলি আপোনাৰ কাৰণে অৰ্ডাৰ কৰি আনিছোঁ চাওঁ কি বস্তু চাওঁ এইটো আৰে চেলফি ষ্টিক বাপৰে বহুত জৰুৰী বস্তু এটা পাই গ'লোঁ বা এতিয়া ভিডিঅ' ভাল হ'ব এইটো লাগে আমাৰ দৰকাৰ হৈ আছে চব ইয়াত গোটেই আছে চেলফি বা ভিডিঅ' বনাব পৰা এইটো খোলকচোন এইবাৰ আমাৰ পলাশদাৰ কাৰণে এইটো স্পেচিয়েলি আনি দিছোঁ ভিডিঅ'বোৰ আৰু ভাল হ'ব আগতকৈ উন্নত হ'ব এইটো এই মজা এইটো চাই লওক এবাৰ চবেই এইটো মাইক এইটো ধৰক মাইকটো স্পষ্টকৈ অহাৰ কাৰণে
বহুত সুবিধা হ'ব। চ' এনেকৈ ষ্টেণ্ড আছে, ষ্টেণ্ড পাব। চ' গতিকে আপোনালোকে যদি এডাল আনে চ' আনিব পাৰে, সুবিধা ভাল। ইয়াতে পইচা খুব কম, মাত্ৰ 1200 টকা। এই কাগজখনি তাতে লিখা আছে, আপোনাক দেখাই দিছোঁ দামটো। মাত্ৰ 1200 টকা আপোনালোকে ভৰিব এডাল চেল্ফি ষ্টিকত। চ' এইখনত নাই, ক'ৰবাত গুচি গ'ল শ্লিপটো, এইটো শ্লিপটো আছে। 1 মিনিট চাওক, 1200 টকা। এডালৰ দাম হৈছে 1200 টকা। আপোনালোকে 1200 টকাত এডাল চেল্ফি ষ্টিক পাব। ইয়াতে আপোনাৰ 3টা বস্তু থাকিব। প্ৰথম কথা ষ্টেণ্ডডাল থাকিব, লগতে ৰিম'ট থাকিব আৰু এটা মাইক্ৰফোন থাকিব। চ' এইডাল আনিলে আপোনালোকৰ ভিডিঅ'বিলাক কৰিবৰ কাৰণে বহুত সুবিধা হ'ব। চ' সেইখিনিয়ে, বেছিকৈ আৰু নকওঁ। চ' ভিডিঅ'টো চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। নমস্কাৰ বন্ধুসকল, আপোনালোকে চেনেলটো চাই থাকিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। এটা কবিতা এটা ৰেকৰ্ডিং চলি আছে। চ' এইটো এনেকুৱা ধৰণে চব কিমান সুবিধা আছে ভিডিঅ'বিলাক কৰিবৰ কাৰণে। মাত্ৰ 1200 টকাত আপোনালোকে এইবিলাক সুবিধা ল'ব পাৰে। আমি এনেকৈ কিবা কিবি কৰি থাকোঁ। চ' এইবিলাক চলি আছে। চ' তেখেতে ৰেকৰ্ড কৰি আছে। ত' চাই থাকক এনেকুৱা ধৰণে। আমি আপোনালোকক ভিডিঅ' দি যাম। যদি কিবা ভুল হয় আপোনালোকে ধৰিয়ে দিব। আশা কৰোঁ আমাৰ ভিডিঅ'বিলাক আপোনালোকে চাবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট দিব। আৰু নতুনকৈ আমি কিছুমান বস্তু যোগাৰ কৰিছোঁ আপোনালোকৰ আশীৰ্বাদত। আৰু আগন্তুক ইয়াতকৈও যাতে আমি বহু আশা কৰিছোঁ, যিখিনি কল্পনা কৰিছোঁ সেইখিনিও যাতে আমি লৈ যাব পাৰোঁ লগত। আৰু আপোনালোকৰ এইদৰে আশীৰ্বাদ পাই গৈ থাকিলে আমি এইদৰে আগবাঢ়ি গৈ